আৰু জলকীয়া একে মুখে জিভাই পোৰাকে দিছি, এইবা খাব পাৰিলে বাৰু এনেকে হব দে, এইখিনি বেলেগ আচাৰতে দিব পাৰিম, বেলেগ দিনা বনাই ঠাণ্ডা দিনটো যোৱাৰ পৰে একমাহমান হ'ল গায়ে ধোৱা নাছিলো, সেই নেকি গৰম চাতটো আহিল, গাটো জিৰিয়াৰ লগে লগে দেহাটো ইতিহাহে পাতলা পাতলা লাগিলে, ইমান মল বান খাইছিল তাতে বান খাই গৈছে এই মল। এ ভুজিয়া ভুজিয়া ক'ত বা মৰিল যায় আকৌ মিঠাতেল মাৰি দিও, দেহাটো গোটেই একেবাৰে হেৰিয়ান হৈ যাব, আই কি বঢ়িয়া লাগছে, এতিয়াহে অলপমান গা পা ধুই তেল চেল সানি দিবিচোন, সানি দিওঁ দেহাত জানো কোনো কুবেছি মোক এনেকে ডাকছি আৰু গোবৰ গোটেই একেবাৰে নাচাইকিয়া, তামিজ চানেহে জানো চেৰাইছি, বঢ়িয়াকে দি আনি পেলাই ভাল হ'ব, মাছ চাং চাঙে ধৰি আছে, দেহাত গোটেই মা হালধি খানা দিছে, সাগৰত পচু আহি কি ধৰছে, ভাল হ'ব মাছি, হ্যাঁ এবার দুবার দিলে এবার মোৰ পা আজি গুড়ি নেলাগিয়া নহতে, কি দিছ তহঁতে যাওয়া মোক, গোবা আছে ইয়াতে পকলা, আমি নিচাৰ গোবৰ আমি ধৰি গেলে আমাক গোবৰকে খাইছো, এটা ফালতু কৈছা এৰা, সেইকাৰণে তোৰ দাঁত ভাঙিছে এৰা, এই বিয়েতো খুলিব নাজানা, এৰা এইটো যে ইমান হাৱা মাৰো মই কি জানো ভাই, তই বোলে বিয়েৰে খাই থাকে সদায় মন আকৌ অলপ কিবা আছে, তই তলিখান ৰকেতো ভাই, ক'ত চেণ্ডেল চেল কৰি ভাই, ইমান দিনৰ মই বিয়া খাইছোঁ বাপাহাৰে গেলা খাই খাই ভাব চাই তই যাকে যা, মোৰ পইচাখিনি এতিয়া আছে নে
অহ ৰাম, অ বুন্দিয়া বাই, আমাৰ কিন্তু ভাগ্য ভাল দেই, তেওঁৰ ভাল হল বুলিহে। আৰু তইনো কিয়া জলকীয়া দিয়া তেল মুখা সেই পাকঘৰৰ ভিতৰত ভৰাই থব লাগে? তোকো এটা কথা কওঁ, মই ইমান ওপৰ তেল দিব দৰকাৰ নাছিল হয়, সেইকাৰণে বেলেগ আচাৰ বনাম বুলি মই তেলখিনি কাঢ়ি পেলাই থৈ দিছো। আৰু নধৰবোনো কিয়া, যিমানহে অগ্নি জলকীয়া পিচি পিচি দিছো মই তেলত। উফ ৰাম, অ বুন্দিয়া বাই, মই এটা কথা ভাবছো, এইগিলা কথা বাদ দি, তয়ে ময়ে নহলি এটা নামৰ দল খোলো দে। আকনো কোনে দিছে মোবাইলত এই পে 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 গানডাল? শুনবা সুখ নাই, এই এনেই দেহাৰ বিহত থাকিব পৰা নাই, আকৌ এই গানডাল দি মচিয়া এই মুখে বদেছি নেকি? মুখে দি আমি এটা নাগাৰা দল খুলিম, নাগাৰা বজাম, পিছত কুলকুলি বজোৱাটো হব। হে, এনেই মানুহৰ অস্বস্তিৰ বাকী নোহোৱা হৈছে, কেৱল বেলেগ আৰু কাম নাই, এই মুখত ধৰি ক'তো থাকবা সুখ নোহোৱা হৈছে। মই মোবাইলত চুইচ অফ কৰি থৈ দিছো তহঁতক ধৰি। নাই কাজ ফালি আছো, এটা কত মচি আহি চাও খৰি ফেলা জাগাত কি ওলাইছি ইয়াতে। তাৰমানে মোৰ ওচৰত টেষ্টা কৰিব লাগে, এই মুখা কৰবা মোৰ ৰুচি আহি বিস্কুট গোটাই নাচে কিয়া মেকুৰী কাণহে জানো তাকো খাও। কতো থাকবা সুখ নোহোৱা হৈছে মোৰ, কেৱল পে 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 অশান্তি। আনতে বাজি আছে এই ৰিংটনটো মোৰ, এইখিনি পালা আহিয়ে নাপাহ, আইনা কৈছো তহঁতক কিহে বাকীয়ে, মোৰ ক'তো থাকবা সুখ নাই, মই বোলো অলপমান ওলাই যাওঁ, মোৰ পিছে পিছে মোচা আহি তহঁতে। হেৰি, আপোনাক আমি শুনাবা নেকি পিছে পিছে আহিছো? এহেঁতে তোক নেদোৱা, এই হ'ব দে, বঢ়িয়া পে পে পেটো শুনিম ঘৰত লেগিয়া, বঢ়িয়াকৈ শুনিম আ। হেৰি শুনবি, শুনিম জোৰছে ঘৰতে শুনাম, তহঁতৰ বঢ়িয়া প্ৰতিভা আছে আৰু অলপ বিকাশ হ'ব, ঘৰত লেগি যাই শুনবি। কাণত গাড়ীৰ পৰা উলিয়াই পেলাই অলপমান তুলা দি থব লাগিব। আটা পাৰছো তহঁতে, তহঁতক ধৰি ক'তো যাই সুখ নাপালোৱেই মই, এইবাৰ আটা পালি কোবেই কিলেই হাতৰ কব্জা খুলি দিম বুলি কৈছো। হে, এমান মুখ এইকেইটাত তহঁতক আটা পাৰিব নোৱাৰা বুলি কৈছো। আপুনি দম দিলে নহয়, আমি আটা পাৰিমে, আৰু আপুনি দম দিয়া আমাৰ প্ৰতিভা লোকে আগবা নৰে, আপুনি দম দিলে আমাৰ প্ৰতিভা লুপ্ত হৈ নাযায়, প্ৰতিভা আছে।
একদিন বিকাশ হবই হ্যাঁ হব বেলেক গাই নহলি পে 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 গাইহে প্রতিভা বিকাশ হব ছাগলি দরক দিয়া দি পথৰ মাজত দরক দি থম যায় আটা মাছু চাওঁ তহঁতক নহয় পাৰিবে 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 এটা মোৰ কথা নুশুনে এ তহঁতক এনেকৈ বান্ধি থৈ আটা পাল্লিয়ে কোবেলি নহয় তহঁতক মুখত সোপা দিব লাগিব এইবাৰ ছাগলীৰ মুখ আৰু তিৰি মানুহৰ মুখ একেবাৰে এমান সাংঘাতিক এইকেইটা মুখত বিয়ে উঠি গ'লে অ বুন্দিয়া বাই দে তাল তুমি লৈছোন অ